নমস্কাৰ এটা নতুন ভিডিঅ'লৈ আপোনালোকক পুনৰবাৰ স্বাগতম জনাইছোঁ আশা কৰোঁ আপোনালোক সকলো ভালে কুশলে আছে আৰু আপোনালোকৰ আশীৰ্বাদত ময়ো খুব ধুনীয়া ভালে কুশলে একদম সুন্দৰকৈ আছোঁ আৰু যোৱাকালিৰ ভিডিঅ'টোত বোলে মোৰ মুখখন বৰ বিশেষ উজ্জ্বল নাছিল লৈ বহুতৰ আপত্তি ফোনযোগে জনাইছে যে যোৱাকালি যিটো ভিডিঅ' আছিলে সেই ভিডিঅ'টো আচলতে যিটো আছিলে সেইটোতো আছিলেই কিন্তু তাত বোলে মোৰ মুখখন বৰ ভাল লগা নাছিলে মানে উজ্জ্বল নাছিলে আৰু মানে গম পায় ন উদাসীন মন এটা লৈ আছিলোঁ সেইকাৰণে মানে সকলোৱে গালি দিছে সকলো থকাত বা আমি থকাত তোমাৰ কোনে কি কৰিব পাৰে কি কথাইকৈ মানে গোটেই দিনটো মানে কালিৰে পৰা মোৰ ফোন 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 আৰু ঠিক তেনেকৈ ঘৰলৈও বহুকেইজন লোক আহিল বহুতে বহুত বেছি শুভেচ্ছা পানী লগতে ঘটনাটো হোৱাৰ পিছতেই আহিল এগৰাকী আৰক্ষী বিষয়াই আহিছিলে তেওঁ খুব মোৰ ঘৰুৱা সম্পৰ্ক হৈ গৈছে এনেবোৰ কামতে অহা যোৱা কৰি বা নিজৰ নিচিনা হৈ গৈছে তেওঁকে একদম লগতে ইমান দূৰৰ পৰা আহি মোৰ ঘৰ পালে সেই গোটেই পৰিস্থিতিটো কথাটো জানিলে বুজিলে কি হ'ল বাৰু তেনেধৰণে গোটেই অসমৰ যিমান মানুহ আছে প্ৰতিজন যিকেইজনৰ লোকৰ ঘৰত মই গৈছোঁ তেওঁলোকে যিকেইজনে খুব সুন্দৰকৈ তেওঁলোকে ফলাফল সুফল পাইছে তেওঁলোকে প্ৰত্যেকজন মানুহৰ মেছেজ মই মানে আপোনালোকক এটা এটাকৈ পঢ়ি শুনালে আপোনালোকে ভাবিব যে মানুহক সঁচাকৈ ইমানো মৰম কৰেনে বা ইমানো ভাল পায়নে তেনেকুৱা ধৰণৰ আনকি সদৌ অসম কৰ্মচাৰী পৰিষদৰ যিগৰাকী যুটীয়া সম্পাদক তেখেতৰ পৰাও এটা খুব শুভেচ্ছা বাৰ্তা এটা আহিছে যে কোনো কাৰণে তোমাক ৰোধ কৰিব নোৱাৰে বা তেনেকুৱা ধৰণৰ বা আমি আছোঁ বা গোটেই অসমবাসী লোক মোৰ লগত আছে বুলি কোৱাৰ কাৰণে মই খুব বেছি ভাল লাগিছে আৰু মই কালি যি কৈছিলোঁ যে মই যাত্ৰা একেবাৰে বাতিল কৰি দিলোঁ নাযাওঁ গতিকে বহুতে দুখ কৰিছে বেয়া পাইছে সেই কথাখিনি মই পিছত ক'ম কিন্তু আগতে মই এটা কথা কওঁ যে এই যিটো কথাখিনি হৈ আছে যে বজৰংগ বান বজৰংগ বান বহুতেই কৈছে যে পাঠ কৰিব নালাগে আৰু মোৰ কথাখিনি হৈছে যে আপুনি বিপদ আপদ হ'লে বা বিভিন্ন সমস্যাত আপুনি বজৰংগ বানখন পাঠ কৰিব পাৰে লাগে এতিয়া কথা হ'ল আমি বুজিব লাগিবতো যে বজৰংগ বানখন কিয় পাঠ কৰিব নালাগে কোনবোৰ সমস্যাত পাঠ কৰিব লাগে বা কি এনেকুৱা মৃত্যুৰ ভয় কথা আহি গ'ল বা বিভিন্ন ধৰণৰ ছ'চিয়েল মিডিয়াত হিন্দী ভাষাৰ মানুহ কিছুমান বনাই থাকে যে কেৱল মৃত্যুৰ ভয়তহে মানে বজৰংগ বান পঢ়িব লাগে কিন্তু আচলতে বজৰংগ বান্ধখনত আছেনো কি কি লিখা আছে সেই কথাখিনিতো আমি আচলতে নুবুজাকে বিভিন্ন ধৰণৰ কথা কৈ দিওঁ আৰু মই কথাখিনি যিমানখিনি মোৰ ফালৰ পৰা আপোনালোকক বুজাই দিবলৈ চেষ্টা কৰোঁ আহকচোন তেতিয়া আপোনালোকে বুজি পাব যে বজৰংগ বান যে আমি বুজি লাগিব যে বজৰংগ বলি কোন বজৰংগ বান বলি হৈছে হনুমানজী হনুমানজীৰ আন এটা নাম হৈছে বজৰংগ বলি আৰু বজৰংগ বলিৰ যিখন বান তেখেতৰ যিখন বান তেখেতক লৈ যিখন বান তুলসী দাস সন্ত সাধুকন্ত গোস্বামী তুলসী দাসে লিখিছে সেইখনেই হৈছে হনুমানজীৰ বান বজৰংগ বান এতিয়া এই গোটেই বিশ্ব ব্ৰহ্মাণ্ড বুলি কওঁ বা গোটেই গোটেই শক্তিখিনিৰ ভিতৰত সকলোতকৈ সকলোতকৈ শক্তিশালী বুলি ক'বলৈ গ'লে আমাৰ মনলৈ এজনৰ নামেই আহে সেইজনেই হৈছে হনুমানজীয়ে হৈছে আৰু তেওঁ হৈছে আমাৰ বজৰংগলী তেওঁ শক্তিশালী তেওঁৰ ওপৰত আৰু শক্তিকাৰো নাই গতিকে তেওঁৰ যিখন বান্ধ কি কি কামত আমি তেওঁৰ বান্ধখন ব্যৱহাৰ কৰিম বা কি কি কামত সেই বান্ধখন আচলতে মাৰিম এই কথাখিনি আমি জানি ল'ব লাগিব যে কিনো এনেকুৱা ধৰণৰ কথাখিনি লিখা আছে গোটেই কথাখিনি আমি জানিবৰ কাৰণে বা সহজভাৱে ক'বলৈ আপুনি পঢ়িব পাৰেনে নোৱাৰে গোটেই কথাখিনি মই কওঁ আপোনালোকে তেতিয়া আপোনালোকৰ গোটেই ডাউটখিনি আচলতে ক্লিয়াৰ হ'ব যে মানুহে আপোনালোকক ভয় খুৱাই আছে পঢ়িব নালাগে বুলি মই কৈ আছোঁ পঢ়িব লাগে বুলি কথাটোনো কি আমি মূল কথাটো জানিব লাগিব গতিকে মই আপোনালোকক কওঁ যে প্ৰথমতে হৈছে বজৰংগ বানখনত লিখা হৈছে যে নিশ্চয় প্ৰেম প্ৰতীতিতেই বিনয় কৰে শুভ চিদ্ধ হনুমানে কেমেৰা হ'ব মই ভিডিঅ'টো বনাই লওঁ নিশ্চয় এটা সতি প্ৰেম প্ৰীতি বিনয় সন্মানে যদি কোনো লোকে হনুমানজীক স্মৰণ কৰে তেখেতক যদি মাতে তেহিকে কাৰজ শুভ চিদ্ধ কৰে হনুমান হনুমানজীয়ে আপোনাৰ সকলোখিনি মনৰ ইচ্ছা সকলোখিনি মনৰ কামনা আপোনাৰ পূৰ্ণ কৰি দিব প্ৰথমতে আপুনি মাতিছে তেখেতক বিনয় সন্মান কৰি আৰু তাত কোৱা হৈছে যে বিনয় সন্মানৰে মাতিলে তেখেতৰ তেখেতে সকলোখিনি আপোনাক কৃপা কৰিব প্ৰথম লাইনটোতো সেইটো হৈ গ'ল তাৰপিছত প্ৰথম অলপখিনি আকৌ যেতিয়া কোৱা হয় সেইখিনি হৈছে তেখেতৰ মানে অলপ গুণানুকীৰ্তন কৰা হয় যে जय हनुमंत संत हितकारी सुन ली जे प्रभु अर्ज हमारी हे हनुमंत हे हनुमान तुम्हें সন্তৰ হিতকাৰী মানে তুমি হৈছে যে সেই সময়ত তুলসী দাস আছিলে এজন সাধু সন্ত সেই সময়ত তেখেতে নিজক লৈ লিখিছিল বা সাধু সন্তখিনিক লৈ লিখিছিল আজি আমি পঢ়োঁতে বা আমি আমি যেতিয়া পাঠ কৰিম তেতিয়া আমি নিজকে এজন সাধু সন্ত বুলি যেতিয়া ভাবি ল'ম জয় হনুমন্ত সন্ত হিতকাৰী সেই প্ৰভু তুমি সন্তৰ হিতকাৰী শুনিলি যে প্ৰভু অৰ্জি হামাৰী সেই প্ৰভু আমাৰ তুমি অৰ্জি মানে হৈছে আবেদন বা নিবেদন শুনা জলম্ব কি যে হে প্ৰভু আমাৰ যিটো কাম আমাৰ যিটো কাৰণে তোমাক মাতিছিল তুমি তুমি বিলম্ব নকৰিবা আমি বিপদত পৰি আছো আটো দৌৰি মহা সুখ দি যে তুমি দৌৰি গৈ হলেও পৱন গতিত গৈ হলেও যিহেতু তুমি পৱন পুত্ৰ তুমি আমাক সেই মহান সুখ খিনি তুমি আমাক দিয়া কথাখিনি খুব সুন্দৰ খুব সুন্দৰ এতিয়া সুবিধা খিনি কত আহি গ'ল মই কৈ আছো তাৰ পিছতে আহি গল যে জে কুদি মহিপাৰাথি বিস্তাৰা আগে জায়ে লংকিনী ৰৌকা মা ৰহু লাট গে চোৰ জায়ে বিভীষণ কৌশুখ দিনহা চিত্তা নিৰক্ষী পৰম পদ লীনহা বাঘ উজাৰি সিন্ধু মহাবোৰা অতি আতুৰ জমকাতৰ তোৰা अक्षय कुमार को मारी संहारा लोम लपेट लंक को जारा ला समान लंक जर गए जय जय ध्वनि सुरपुर नम भय এইখিনিত কোৱা হৈছে যে গোটেইখিনি মই কৈ নিদিওঁ কৈছোঁ যে যেনেকৈ তুমি লংকাত যাওঁতে লংকিনীৰ নামৰ দৈত দৈত্যগৰাকীয়ে তোমাক ৰখাইছিলে যেনেকৈ তুমি বিভীখনক সুখ দিব পাৰিছিলা যেনেকৈ তোমাৰ সীতাই তোমাক প্ৰশংসা কৰিছিল বা সীতাক তুমি বিচাৰি উলিয়াই সেইখিনি সীতাকো সুখ দিব পাৰিছিলা ঠিক তেনেকৈ তুমি লংকাত জ্বলাই চাৰখাই কৰিছিলা নিজৰ লেজত নেজত নেগুৰত জুই লগাই লংকা জুই লগাই দিছিলা তুমি অক্ষয় অক্ষয় কুমাৰক ৰাৱণৰ পুত্ৰক তুমি একেবাৰতে মাৰি সংহাৰিছিলা এই গোটেইখিনি তাম কাম তুমি কৰিব পাৰিছিলা এই গোটেইখিনি তেনেধৰণে লিখা হৈছে তাৰপিছত কোৱা হৈছে অৱ বিলম্ব কেহি কাৰণ স্বামী তেনেহ'লে সেই প্ৰভু আমাৰ যিটো কাম আমাৰ যিটো কৰ্মৰ কাৰণে তোমাক আবেদন কৰিছোঁ নিবেদন কৰিছোঁ আমাৰ বিপদটোত তুমি কিয় বিলম্ব কৰি আছা সেই স্বামী কৃপা কৰহো ওৰ অন্তৰত যোৱামী হে প্ৰভু তুমি আমাকো কৃপা কৰা আমাকো তুমি যিহেতু অন্তৰত যোৱামী তুমি সকলো জানাই আমাকো তুমি ৰক্ষা কৰা ক'তনো ইমান মানে ভয়ংকৰ কথা লিখা আছে আপোনালোকে কওকচোন বাৰু তেখেতক আমি মাতিছো ধুনীয়াকে তেওঁক কৈছোঁ যে তুমি এইখিনি এইখিনি কাম কৰিব পাৰিছিলা মোৰ কামটোনো তুমি কিয় কৰিব নোৱাৰা তাৰপিছত সেইখিনি তেনেধৰণে গ'ল তাৰপিছত কোৱা হৈছে যে ঔম হনু হনু হনুমন্ত হাথিলে বেৰিহি মাৰো বজ্ৰকে কিলে আৰম্ভ হৈছে এইখিনিৰ পৰা কথাখিনি বুজি ল'ব যে ঔম হনু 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 হনুমন্ত হাঠিলে সেই হাঠিলে হা হাঠিলৈ মানে বুজা হৈছে যে হাথিলে বা যিবা যাৰ শক্তিশালী যাৰ হাত বা বজ্ৰ বেৰিহি মাৰো বজ্ৰকে কিলে তুমি বেৰি মানে কি বৈৰি মানে শত্ৰু আমাৰ শত্ৰুক বজ্ৰ মাৰা তুমি শত্ৰু বজ্ৰ মাৰা ঔমকাৰ হোমকাৰ প্ৰভু ধাব বজ্ৰ গধা শুনো বিলম্বনা লাব তোমাক ওমকাৰ কৰি মাতিছো বা তেনেধৰণে মাতিছো তুমি বজ্ৰ গধা লোৱা আৰু তুমি আমাৰ শত্ৰুখিনিক মাৰা বা সংসাৰ কৰা তুমি বিলম্ব নকৰিবা এই গোটেইখিনি কথা ইমানেই ধুনীয়াকৈ কোৱা হৈছে ইমান ধুনীয়াকৈ সাধুসন্ত তুলসী দাসে লিখিত হৈছে আমি যদি সেইখিনিত অকণমান বেলেগ ধৰণে কথা ভাবোঁ আচলতে নহয় সেইকাৰণে মোৰ যিজন গুৰু ৰসৰাজ যি মহাৰাজ তেখেতে সহজভাৱে কয় আৰু মই তেখেতৰ পৰা অনুপ্ৰেৰণা লৈ তেখেতৰ পৰা প্ৰেৰণা লৈ মই গোটেই কথাখিনি আপোনালোকক কওঁ কাৰণ যদি মোৰ কথাখিনি ভুল বুলি ক'ব লগা হয় তেনেহ'লে তেখেতৰ কথাখিনিও ভুল বুলি ক'ব লাগিব কাৰণ তেখেতৰ কথাখিনিকে মই অসমীয়াত ধুনীয়াকৈ আপোনালোকৰ মাজলৈ লৈ আহিছোঁ বা তেখেতে যেনেধৰণে মানুহৰ ঘৰত বজৰংগ বান্ধ হনুমান চালিচাকে আদি কৰি বিভিন্ন ধৰণৰ ধৰি লওক ৰামচৰিত মাৰ্চ সুন্দৰ কাণ বিভিন্ন ধৰণৰ এনেধৰণৰ নিত্য নৈমিত্তিক কাম কৰ্মভিল কৰি মানুহক খুব বেছিকৈ উদ্ধাৰ কৰিছে তেনেধৰণে প্ৰচেষ্টা লৈ থকা হৈছে গতিকে মানে এটা ভাল কিবা এটা ৰাইজৰ কাৰণে ওলাই আহিছোঁ সেইকাৰণে ইমানখিনি ৰাইজে পটককৈ মৰম কৰিব পাৰিছে এতিয়া কথাখিনি হ'ল যে কোৱা হয় যে হনুমানজীৰ যিখন বজৰংগ বান্ধ সেই বজৰংগ বান্ধখন মৃত্যুৰ ভয় থাকিলেহে পাঠ কৰা হ'ব এতিয়া মৃত্যুৰ ভয় কাই কাৰ থাকে যে মৃত্যুৰ ভয় আমাৰ যদি সাধাৰণভাৱে চাওঁ আমাৰ মৃত্যুৰ ভয় তেতিয়া হ'ব যেতিয়া আমি আই চি ইউত থাকিম আমি বিভিন্ন ধৰণৰ বিপদ আপদ আমাৰ হৈ থাকিব বা খুব ডাঙৰ এটা অসুখ হ'ব তেতিয়া আমাৰ মৃত্যুৰ ভয় থাকিব কিন্তু আমিতো ইমান বেয়া কাম কৰা নাই যে আমি বাটলৈ ওলাই গ'লে আমাক কোনোবাই মাৰিব বুলি মৃত্যুৰ ভয় থাকিব গতিকে তাত কোৱা হয় যে পাঠ কৰে বজৰংগ বান কি হনুমত ৰক্ষা কৰে প্ৰাণ কি পাঠ কৰে বজৰংগ বান কি হনুমান ৰক্ষা কৰে প্ৰাণ কি মই আগতে কৈছিলো এইটো কথা যে যেতিয়া বজৰংগ বানখন পাঠ কৰা হব হনুমানজীয়ে আপোনাৰ প্ৰাণটো ৰক্ষা কৰি থাকিব এইটোকে বহুতেই কয় যে প্ৰাণৰ সংশয় থাকিলেহে বজৰংগ বান্ধখন পাঠ কৰিব লাগে কিন্তু আচলতে কৈছে কি যে বজৰংগ বান্ধখন পাঠ কৰিলে হনুমানজীয়ে আপোনাৰ প্ৰাণৰ ৰক্ষা কৰিব কেতিয়া ৰক্ষা কৰিব যে আমাৰ যেতিয়া আপুনি জ্যোতিষৰ ওচৰত যি বিভিন্ন কথা আপুনি চোৱা চিতা কৰিবলৈ যাব তেওঁলোকে আপোনাক কৈ দিব যে আপোনাৰ শনি ৰাহু কালসৰ প্ৰযোগ বা বিভিন্ন ধৰণৰ বিভিন্ন ধৰণৰ বেয়া গ্ৰহ গতিৰ কিছুমান দশা মহাদশা বা তেনেকুৱা ধৰণৰ তেওঁলোকেহে জানে সেইবোৰ চলি আছে যাৰ কাৰণে হয়তো আপোনাৰ মৃত্যুৰ ভয় আছে কথাটো বুজি লওক যে আপোনাৰ মৃত্যু ভয় আছে আপোনাৰ ইমান দিনৰ মৃত্যুত এই বৰ্ষ চক্ৰটো আপোনাৰ বেয়া আপোনাৰ মৃত্যু ভয় আছে এতিয়া সেই যিখিনি মৃত্যু ভয় আছে তাৰ পৰা পাঠ কৰে বজৰংগা নেকি হনুমান ৰক্ষা কৰে প্ৰাণ কি হনুমানজীয়ে আপোনাৰ প্ৰাণটো ৰক্ষা কৰি থাকিব কথাখিনি বুজিলে নে আপুনি ইমান ধুনীয়াকে মোক বুজাই দিছো যদি ভুল হৈছে আঙুলিয়াই দিব কোনোবা এজনে কিন্তু মোৰ কথাখিনি আপুনি কিমান এটা পজিটিভেত গৈ আছে চাওক সেইকাৰণে জ্যোতিষসকলে বহু জ্যোতিষীয়ে আজিকালি পৰামৰ্শ দিয়ে যে আপোনাৰ এনেকুৱা এটা বিপদ আহিব পাৰে বা আহি আছে আপোনাৰ এই দিনখিনি বেয়া আপুনি এইটো এইটো প্ৰতিকাৰ কৰক লগতে আপুনি কোনোবা এজনৰ দ্বাৰা বজৰংগ বান্ধখন ঘৰত পাঠ কৰাক এজন জ্যোতিষীয়ে তেনেধৰণে পৰামৰ্শ দিয়ে অসমৰ বিভিন্ন জ্যোতিষীয়ে তেনেধৰণে পৰামৰ্শ দিয়ে সেই কথাখিনি শুনি যিহেতু মই সামাজিক মাধ্যমত এনেধৰণৰ ভিডিঅ' বনাই থাকোঁ তেনেধৰণে মূলত ফোন আহে যে আমাক এনেকৈ কৈছে বজৰংগ বান্ধখন পাঠ কৰাব দিছে সেইদিনা মাজে ঢেকীয়া জুলীত যাওঁতেও কৈছে যে এনে অসমৰ এজন বিখ্যাত জ্যোতিষী তেখেতে কৈছে যে বজৰংগ বান্ধখন পাঠ কৰাব লাগে আৰু কৈছে যে অমুকৰ হাতে পাৰিলে পাঠ কৰাই দিব অমুক মানে মোৰ নামটো কৈছে কিন্তু মই আজি এইখিনি মই নিজকে ক'বলৈ নাযাওঁ কিন্তু কথাখিনি তেনেকুৱা যে বজৰংগ বান্ধখনে আপোনাৰ প্ৰাণৰ ৰক্ষা কৰিব ৰাহু শনিকেতু বা বিভিন্ন ধৰণৰ পাপগ্ৰহ কিছুমানৰ বা বিভিন্ন দশা মহাদশা বেয়া দিন চলি থাকিলে আপোনাৰ সেই হনুমানজীয়ে প্ৰাণৰ ৰক্ষা কৰি থাকিব এতিয়া কোৱা হয় যে প্ৰাণৰ ভয় থাকিলেহে বজৰংগ বান্ধখন পাঠ কৰিব অন্যথা নকৰিব এতিয়া প্ৰাণৰ ভয় আছেনে নাই কাইলৈ আপুনি প্ৰাণৰ ভয় আছেনে নাই আপুনি কেনেকৈ গম পাব আপোনাৰতো যিকোনো সময়তে প্ৰাণৰ বা দুখা দুখ লাগি থাকিলে প্ৰাণৰ ভয় হ'ব পাৰে গতিকে বজৰংগ বান্ধখন পাঠ কৰাটো এটা অসমত বা বিভিন্ন ঠাইত এনেধৰণৰ এটা নিয়ম হৈ গৈছে যিখন বজৰংগ বান্ধখনত যেনেধৰণে মানুহে কৈছে তাত একো বিশেষ ইমান বেছি ভয় কৰিবলগা একো নায়েই এতিয়া কথা হ'ল যে শপত কত দিয়া হয় কথাখিনি আপোনালোকে বিচাৰ বিবেচনা আপোনালোকে কৰিব যে শপত কত দিয়া হৈছে ৰাখু নাথ মৰ্যাদ শুনিলে ধুনীয়াকে আপোনালোকক এতিয়া মই বুজাই দিম ভূত ভূত মানে আমি ভূতকেই বুজিম এতিয়া গোস্বামী তুলসী দাসে সেই সময়ত ভূত মানে ভূতকেই ভাবি লিখিছিল নে নে আজিৰ কিছুমান মানুহে কৈ থাকে যে সেই সময়ত সেই ভূতটোৰ কথা ভবা নাই মানুহৰ মনত থকা ভূতটোৰ কথা লিখিছিল এতিয়া তুলসী দাসেহে লাগে জানে যে সেই সময়ত কোনটো ভূতৰ কথা লিখা হৈছিল কিন্তু আমি ভূত বুলি কোৱাৰ লগে লগে ভূতক বুজিম নহয় জানো যিটো এটা আত্মাৰ দ্বাৰা সৃষ্টি হয় ভূত এটা বেয়া বস্তু বেয়া শক্তি যোনে আপোনাক ক্ষতি কৰিব পাৰে ভূত প্ৰেত প্ৰেত মানে হৈছে প্ৰেতাত্মা ভূত প্ৰেত পিখাজ পিখাচ মানে আপোনালোকে জানে যে পিখা এটা ভয়ংকৰ বস্তু ভূত প্ৰেত ৰাতি ৰাতি ঘূৰে যি এটা বেয়া বস্তু অগ্নি বেতালো অলপ গা চা নুম অলপ থিয় হৈ যায় এইখিনি কথা আচলতে ক'ব লগা নাছিলে যদি কৈ দিছো অগ্নি অগ্নি মানে জুই অগ্নি বেতাল বেতাল মানে হৈছে শ্মশানত থকা একেবাৰে সকলোতকৈ বেয়া বস্তুটোৱে হৈছে বেতাল ভূত প্ৰেত পিখা নিশাচৰ অগ্নি বেতাল কাল মাৰি মাৰ এই গোটেইখিনিক যিমান আছে অগ্নি হওক কাল হওক বেতাল হওক মানে মাৰা মাৰো তুহি চপত ৰামকি এই সকলোখিনিক মাৰা তোমাক মই ৰামৰ শপত দিছো ৰাখো নাথ মৰ্যাদি তুমি এই কথাখিনি ৰাখি ৰামৰ প্ৰভু ৰামচন্দ্ৰৰ মৰ্যদাটো ৰাখা এতিয়া প্ৰভু হনুমানজীয়ে ৰামচন্দ্ৰক ইমানেই ভাল পায় তেখেতৰ যিজন মানে মূল হৈছে ৰামচন্দ্ৰ যাৰ অবিহনে হনুমানজীয়ে কেতিয়াও নিজকে ভাবিবই নোৱাৰে এতিয়া তেখেতৰ যেতিয়া শপত দি আমি আমাৰ ঘৰৰ ওচৰে পাঁজৰে থকা হওক বা বিভিন্ন ধৰণৰ ভূত প্ৰেতখিনি মাৰিব দিওঁ তেওঁ সেইখিনি শপত ৰাখি আপোনাৰ ঘৰত থকা বেয়া শক্তিখিনি মাৰি দিয়ে এতিয়া বেয়া শক্তি কোনখিনি মই আপোনালোকক কৈছিলোঁ যিখিনি কথাৰ কাৰণে আচলতে মানুহে মোক বেয়া পাবলৈ লৈছে কাঠটো সেইটোৱেই যে আপোনাৰ ঘৰখনত কোনোবা ওচৰ চুবুৰীয়াই কিবা এটা বেয়া কৰ্ম কৰিছে কিবা আনি পুতিছে কিবা আনি ধৰি লওক আপোনাক খুৱাইছে বা বিভিন্ন ধৰণৰ যে আপুনি বেজ বেজালিৰ ওচৰত গ'লে কয় যে আপুনি আপোনাক অমুকে অমুক কৰি থৈছে আপোনাৰ ঘৰৰ ওচৰৰ মানুহে কিবা কৰি থৈছে আপোনাৰ ঘৰত আহি ঔষধ পুতি থৈছে আপুনি যে খান্দোঁতে ওলাই যায় কিবাকিবি যে ওলায় জুই ওলায় অঙঠা ওলায় কিবাকিবি বেয়া কাপোৰ কানি কিবাকিবি ওলাই যায় ক'ৰ পৰা আনে তেওঁলোকে তেওঁলোকে আনে সেইখিনি শ্মশানৰ পৰা যিখিনি বেয়া মানুহ বা যিখিনিয়ে বেয়া কৰ্ম কৰে যিখিনি বেজ বেজালিয়ে ভাল কৰ্ম কৰে তেওঁলোকক সদায় মই স্বাগতম জনাওঁ তেওঁলোকক সদায় আদৰণি জনাওঁ যে আপুনি সমাজৰ কাৰণে ভাল কৰি আছে কিন্তু এনেকুৱা হৈছে যে ওচৰ চুবুৰীয়াই হিংসাত বা কোনোবা ভাল বিল্ডিং এটা বনাইছে টকা পইচা হৈছে কিবা হৈছে হিংসাত যে আনি কিবা এটা ৰাতি পুতি থয় সেইখিনি আনে শ্মশান বা বেয়া বস্তুৰ পৰা আনি পুতি থলে এতিয়া বজৰংগ বান্ধখনত সেইকাৰণে কোৱা হৈছে যে ভূত প্ৰেত পিখাচ নিশৰ অগ্নি বেতাল কাল মাৰিমৰ কাল বেতাল যিমান বস্তু বেয়া বস্তু আছে এই গোটেইখিনি বস্তু তুমি মৰা তোমাৰ ৰামৰ শপত দিছো এতিয়া সেই যে কাল বেতাল বা বেয়া বস্তুখিনি শ্মশানৰ পৰা আনি আপোনাৰ ঘৰত পুতি থলে এই গোটেইখিনি বস্তুক যে মাৰিবৰ কাৰণে আমি ৰামচন্দ্ৰৰ শপত দিলোঁ হনুমানজীক তেখেতে লগতে সেই বস্তুখিনি ধ্বংস কৰি দিয়ে যাৰ বাবে আপোনাৰ ঘৰত যদি কোনোবাই তন্ত্ৰ মন্ত্ৰ বা বেয়া শক্তি দ্বাৰা বেজ বেজালিৰ দ্বাৰা কিবা যদি আপোনাৰ ইজনৰ সিজনৰ মাজত মোকামিলা হেৰাইছে ঘৰখনত যদি বেমাৰ নাযায়হে নাযায় বেজ বেজালিৰ দ্বাৰা যদি কিবা কৰিছে অসায় অপায় অমংগল কৰিছে কাৰোবাক যদি বিয়া নোহোৱা কৰি থৈছে কাৰোবাক যদি নোহোৱা কৰি থৈছে বা বিভিন্ন ধৰণৰ যদি অপায় অমংগল কৰি থৈছে এই বজৰংগ বানখনৰ দ্বাৰা সকলোৰে মুক্তি হয় বা সকলোৱে মুক্তি পায় আৰু সেই সকলোখিনি বেয়া বস্তুখিনি গুচি যায় কথাখিনি ইমানেই সুন্দৰ বজৰংগ বানৰ আমি যেতিয়া সহজভাৱে বুজিম আমি যেতিয়া ধুনীয়াকৈ বুজিম এই কথাখিনি আমাৰ বাবে সহজ হৈ যায় এই কথাখিনিকে আপুনি পাঠ কৰিব নালাগে বা আপুনি নকৰিব এনেধৰণৰ কিছুমান ভয় খুৱাই আমাক এনেধৰণে বহু মানুহে ৰাখি আছে যাৰ দ্বাৰা আমি শুদ্ধ কথাখিনি আমি জনাৰ পৰা বিৰত আছোঁ এতিয়া মই কালিয়ে কৈছোঁ যে মই আজি কোৱা কথাখিনি আপোনাৰ যেনেকৈ শুদ্ধ যেন লাগিছে বেলেগ এজনে বজৰংগ বান্ধখন পাঠ কৰিব নালাগে বুলি যিখিনি যুক্তি দিব সেইখিনিও আপোনাৰ শুদ্ধ যেন লাগিব কিন্তু প্ৰকৃততে মইতো জানো মই যিখিনি কথা বুজাই দিছোঁ বজৰংগ বান্ধখনত লিখা আছে এইখিনিৰ পৰাতো আপুনি বুজি পালে যে সঁচাকেই বজৰংগ বান্ধখনত কি লিখা আছে সেইকাৰণে বজৰংগ বান্ধখন আপোনালোকে যদি নিজে নিজৰ কাৰণে পাঠ কৰিব বিচাৰে এনেধৰণে বজৰংগ বান্ধখনৰ কথাটো এনেকুৱা ধৰণৰ যে আপুনি বজৰংগ বান্ধখন পাঠ কৰিব লাগিব শুদ্ধকৈ আৰু পাঠ কৰিব লাগিব অৱধি ভাষাত যিটো ভাষাত তুলসী দাকে লিখি থৈ গৈছিল যিটো ভাষাত মই আপোনালোকক এতিয়া পঢ়ি শুনাইছোঁ এই ভাষাটোত আপুনি শুদ্ধকৈ খুব সুন্দৰ উচ্চাৰণত যদি বজৰংগ বান্ধখন পাঠ কৰে তেনেধৰণৰ কিছুমান যদি বেজ বেজালিৰ সমস্যা থাকে ৰাতি যদি ঘৰত কিবা শব্দ কৰা কিবা থাকে বা বিভিন্ন ধৰণৰ বেয়া যদি কিবা শক্তি থাকে সেই বেয়া শক্তিখিনি ইমিডিয়েট তুৰন্তে অব্য বিলম্ব কিহি কাৰণ স্বামী এতিয়া মানে কিয় বিলম্ব কৰি আছে সেই স্বামী আমি কৃপা কৰক অন্তৰ্যম আমাকো তেনেধৰণে কৃপা কৰা এই গোটেই কথাখিনি শুনিবলৈ খুব ভাল খুব পজিটিভ এটা বাৰ্তা আছে সমাজৰ কাৰণে এই কথাখিনি আমি যদি ভালদৰে বুজিব পাৰোঁ আমাৰ কাৰণে খুবেই ভাল আৰু যদি আমি অবুজন হৈ থাকোঁ বুজিও অৱজন হৈ থাকোঁ তেনেহ'লে আমাৰ কাৰণে কিন্তু ভাল নহয় গতিকে এই কথাখিনি আপোনালোকক মই খুব সুন্দৰকৈ বুজাই দিবলৈ চেষ্টা কৰিলোঁ তথাপিও যদি আপোনালোকে কিবা ইয়াতে যদি ভুল ভ্ৰান্তি পায় আপোনালোকে আঙুলিয়াই দিব আচলতে কিন্তু কথাখিনি তেনেকুৱা তেনেধৰণে আপোনালোকে শনিবাৰ বা মঙ্গলবাৰ তাত নিজৰ কাৰণে পাঠ কৰিব ইচ্ছা কৰিলে ধুনীয়াকৈ হনুমানজীৰ এখন ফটো ল'ব ফটোখনত এখন সুন্দৰ আসনত পীড়া এখনত আপুনি আসন পাতিব ৰঙা কাপোৰ এখনে হনুমানজীক আপুনি স্থাপন কৰিব প্ৰসাদ হিচাপে এটা বুনিয়া লাডু দিব নিজৰ কাৰণে খাম বুলি ভাবিলেও প্ৰসাদ গ্ৰহণ কৰিম বুলি ভাবিলেও নিজৰ কাৰণেও ল'ব তেখেতৰ কাৰণে এটা অৰ্পণ কৰিব বাকী ধুনীয়াকৈ ফুল তুলসী দুবৰি বা তেনেধৰণে দি পেলাই দুবৰি নহয় ফুল তুলসী দি পেলাই আপোনালোকে তেখেতৰ ওচৰত খুব মনৰ কাটৰ অনুৰোধৰে আপুনি বজৰংগ বান্ধখন পাঠ কৰক আপোনাৰ সমস্যাখিনি দূৰ হ'ব ইয়াত বৰ বেছি একো নিয়ম নাই বৰ বেছি একো ভয় কৰিবলগীয়া নাই আৰু মই আগতেই কৈছোঁ যদি কিবা কাৰণে বজৰংগ বান্ধখন পাঠ কৰাৰ পিছত আপোনাৰ কিবা যদি অপকাৰ হয় সেইখিনি গেৰেণ্টিটো মই ইতিমধ্যে আগতেই লৈ থৈছোঁ এতিয়া যোৱাকালি ৰাতি চাৰে এঘাৰটা বজাত মোৰ খুব মোৰ মাৰ বয়সৰ এগৰাকী মানে তেখেতৰ ঘৰলৈ যোৱা কথা আছিল ছমাহমানৰ পৰা তেওঁ মোক কেতিয়া আহিবা কেতিয়া আহিবা সুধি আছিলে মই অহা বুধবাৰৰ ডেটটো দিছিলোঁ মানে অহা কাইলৈ কিন্তু মই যাব নোৱাৰোঁ বুলি বাতিল কৰা শুনি তেওঁক খুব ৰাতি খুব কান্দিছে শব্দ কৰি কৰি মোৰ কাণত এতিয়াও তেওঁৰ কাণোন বাজি আছে গতিকে তেওঁক মই এটাই কৈছোঁ আপুনি চিন্তা নকৰিব মই যাম আপোনাৰ কাৰণে মই যিখিনি কৰিব পাৰোঁ কৰি দিম তেওঁ কৈছে যে তুমি মোক মানে ইমান দুখ লাগিছে তোমাৰ কাৰণে আজি মই কিবা এটা কিনিও আনিছিলোঁ কিমান মৰম কৰে চাওক এতিয়া তুমি নাহোঁ বুলি কোৱাৰ কাৰণে মই মই কি কৰিম এতিয়া কোৱা তেনেকৈ কান্দিছে মই চাইছোঁ আপুনি চিন্তা নকৰিব অহা শুক্ৰবাৰে মানে এই শুক্ৰবাৰে মই যোৰহাটলৈ যাম আৰু মোৰ যাত্ৰাবোৰ এনেধৰণে মই ৰাখিম যদি কাৰোবাৰ কিবা আপত্তি থাকে তেনেহ'লে সেইখিনি ওপৰৱালা বজৰংগ বলীয়ে দেখিব যদি ভুল কৰিছোঁ তেওঁ মোক শাস্তি দিব আৰু কোনো মানুহে মোক আচলতে শাস্তি দিব নালাগে তেনেধৰণেই মোক ভগৱানে শাস্তি দিব যদি ভুল কৰিছোঁ আৰু যাত্ৰাবোৰ অব্যাহত থাকিব বহু মানুহৰ শুভেচ্ছা বহু লোকৰ মৰম চেনেহ আজি মোৰ কাৰণে মাজুলীৰ কমলাবাৰী সত্ৰত ইতিমধ্যে সেৱা জনাইছে পাঠ কৰিছে হনুমান গতিকে এইখিনি হৈছে গোটেই অসমৰ বিভিন্ন ঠাইত মোৰ বাবে চাকি জ্বলিছে মোৰ বাবে মোৰ সুৰক্ষাৰ বাবে মানুহে প্ৰাৰ্থনা কৰিছে গতিকে মই মোৰ যাত্ৰা অব্যাহত ৰাখিম যদি কাৰোবাৰ কিবা আপত্তি থাকে পোনপটীয়াকৈ জনাব মোৰ ঘৰলৈ আহিব কিবা জনাব লগা থাকিলে ইমানেই কৈ আজিৰ ভিডিঅ'টো সামৰণি কৰিছোঁ কিমান দীঘল হৈ মই নাজানো আৰু মুখখন কেনেকুৱা হৈছে আজি মই নাজানো যোৱাকালি বোলে খুব বেয়া হৈ আছিলে গতিকে বেয়া নাপাব সকলো ভালে কুশলে থাকিব আপোনালোকৰ কুশল মংগল কামনা কৰি আজিৰ এই ভিডিঅ'টো ইমানতে সামৰণি কৰিলোঁ ধন্যবাদ